এই মুহূর্তত দিবলৈ লৈছোঁ টপ আসামৰ দৰ্শকসকলৰ বাবে আজিৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰ হৈছে অসম এৰি বিহাৰলৈ যাব SP আনন্দ মিশ্ৰ। শীঘ্ৰেই অসমক বিদায় জনাব আনন্দ মিশ্ৰই। এবছৰ পূৰ্বে বদলিৰ বাবে আবেদন কৰিছিল আনন্দ মিশ্ৰই। আনন্দ মিশ্ৰৰ আবেদনক ন অবজেকশ্যন দিছে অসম চৰকাৰে। বিহাৰৰ কেডাৰলৈ বদলি হ'ব আনন্দ মিশ্ৰ। অসম আৰক্ষীৰ ক্ৰীড়া শাখাৰ AIGP হিচাপে কৰ্মৰত আছিল আনন্দ মিশ্ৰ। আজিৰ দ্বিতীয়টো খবৰ হৈছে ইটোৰ পিছত সিটো ঘটনা হৈছে NHPCত। দৰ্শকসকল, জানিব পৰা মতে NHPCৰ প্ৰকাণ্ড বান্ধে ভয়ংকৰ কৰি তুলিছে পৰিস্থিতি। বাংগি চুৰমাৰ হৈ পৰিছে ভিউ পইণ্ট। চকুৰ পচাৰতে সোঁতে সহায় পেলালে দেৱালসমূহ। মূল বান্ধলৈ যোৱা একমাত্ৰ পথ বাংগি শেষ হৈ পৰিছে। বাংগি চূৰ্ণ বিচূৰ্ণ হৈ পৰিছে ভিউ পইণ্ট। 6,000 শ্ৰমিকক নিৰাপদ স্থানলৈ স্থানান্তৰ কৰা হৈছে। পাৱাৰ হাউচতো সোমাইছে পানী। বন্ধ হৈ পৰিছে মূল বান্ধৰ কাম কাজ। ভয়ংকৰ পৰিস্থিতি NHPCত, আৰু NHPCয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। আজিৰ তৃতীয়টো খবৰ হৈছে ট্ৰেক্টৰৰ তলিৰে মন্দিৰ অভিমুখী গৈ থকাৰ পথতে ভয়ংকৰ পথ দুৰ্ঘটনাত প্ৰাণ হেৰুৱাব লগা হৈছে 9 লোকে। এই ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হৈছে উত্তৰ প্ৰদেশৰ লক্ষ্ণৌৰ সমীপত। জানিব পৰা মতে মুণ্ডন কাৰ্যসূচীৰ বাবে বহুকেইজন লোক ট্ৰেক্টৰৰ তলিৰে মন্দিৰলৈ গৈছিল। সেই সময়তে লক্ষ্ণৌৰ সমীপত ট্ৰেক্টৰখন নিয়ন্ত্ৰণ হেৰুৱাই এটা পুখুৰীত বাগৰি পৰে। এই দুৰ্ঘটনাত 9 লোকৰ মৃত্যু হোৱাৰ বিপৰীতে বহুকেইজন লোক আহত হৈছে। দুৰ্ঘটনাৰ পিছতে স্থানীয় ৰাইজে আহতসকলক উদ্ধাৰ কৰি নিকটতম হাস্পাতাললৈ প্ৰেৰণ কৰিছে। আজিৰ শেষৰটো খবৰ হৈছে বঙাইগাঁৱৰ বিশেষ ন্যায়াধীশৰ আদালতৰ ঐতিহাসিক ৰায়। শিশু দৰ্শনকাৰীক 6 সশ্ৰ কাৰাদণ্ড। পক্সো আইনৰ অধীনত দ্বাৰা অনুসৰি ৰায় দিছে বিশেষ আদালতে। বঙাইগাঁৱৰ ছাবিবুৰ ৰহমান নামৰ এজন লোকৰ বিৰুদ্ধে এই গুৰুত্বপূৰ্ণ ৰায়দান কৰিছে বঙাইগাঁও আদালতে। ছাবিবুৰ ৰহমানৰ বিৰুদ্ধে শিশু দৰ্শনৰ জঘন্য ঘটনা সংঘটিত কৰাৰ অভিযোগ উত্থাপিত হৈছে। কাৰাদণ্ডৰ লগতে 50,000 জৰিমনা বিহিছে ছাবিবুৰ ৰহমানে বঙাইগাঁৱৰ বিশেষ ন্যায়াধীশ আদালতৰ এই ঐতিহাসিক ৰায়। দৰ্শকসকল, আজিলৈ ইমানে। চাই থাকিব টপ আসাম, লগতে ভিডিঅ'টো শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব।